বন্ধু বান্ধবী সকল, তেজপাত, ডায়াবেটিস, বন্ধ্যাত্ব, কাঁহ চর্দি, গাঁঠিৰ বিষ, তেজৰ পিত্ত, ৰক্তক্ষৰণ, দাঁত পৰিষ্কাৰ কৰা, চর্দি আদিৰ দৰে বিভিন্ন ৰোগৰ উপকাৰী উপাদান হিচাপে কাম কৰে। আমাৰ দেশত তেজপাত মচলা হিচাপে যথেষ্ট পৰিমাণে ব্যৱহাৰ কৰা দেখা যায়। ভাৰতৰ ছিকিম, হিমালয়, মণিপুৰ আৰু অৰুণাচল প্ৰদেশত তেজপাতৰ খেতি প্ৰচুৰ পৰিমাণে কৰা হয়। পাতবোৰ গছৰ পৰা ছিঙি ৰ'দত শুকুৱাই বজাৰত বিক্ৰী কৰা হয়। এই তেজপাততেই বিষনি বাৰক আৰু এণ্টি অক্সিডেণ্ট গুণো থাকে। এতিয়া জানো আহক, ৰাতি শুবলৈ যোৱাৰ আগতেই কোঠাত তেজপাত জ্বলালে কি হয়। নিশা যদি আপুনি ভালদৰে শান্তিৰে শুব বিচাৰে, তেন্তে কোনো ধৰণৰ চাপ নোহোৱাকৈ শোৱাটো প্ৰয়োজনীয়। আপোনাৰ মন শান্ত হৈ শিথিল অনুভৱৰ সৈতে শোৱন কৰা উচিত। কিন্তু আজিৰ দৰে ব্যস্ততাপূৰ্ণ জীৱনত এইদৰে শোৱাটো সৰহসংখ্যক ব্যক্তিৰ বাবেই সম্ভৱ হৈ নুঠে। অফিচতেই হওক বা কলেজলৈ যাওক বা লাগিলে ব্যৱসায় হওক, সকলোতেই মানসিক চাপৰ বলি হ'বলগীয়া হয়। এনে অৱস্থাত ৰাতি নিশ্চিন্ত মনে শোৱাটো সম্ভৱ হৈ নুঠে। ভালদৰে শুব নোৱাৰিলে আপুনি মানসিক আৰু শাৰীৰিকভাৱে বিভিন্ন ধৰণে ক্ষতি হ'ব পাৰে। কিন্তু আপুনি যদি অলপ চেষ্টা কৰে, তেন্তে আপোনাৰ চাপ বা চিন্তা নিমিষতেই দূৰ কৰিব পাৰিব। ইয়াৰ বাবে আপুনি বেছি একো কৰিবলৈ প্ৰয়োজন নাই, প্ৰয়োজন মাথো এটি তেজপাতৰ। তেজপাত আমাৰ সকলোৰে পাকঘৰত সহজেই পোৱা যায়। তেজপাতৰ মাত্ৰ 5 মিনিটত আপোনাৰ এই সমস্যাৰ উপক্ষম কৰিব পৰা ক্ষমতা আছে। এজন ৰাছিয়ান বিজ্ঞানীয়ে এই বিষয়ে অধ্যয়ন কৰিছিল আৰু দেখিছিল যে তেজপাতে আমাৰ চাপ উপক্ষম কৰিব পাৰে। সেইকাৰণে এৰোমা থেৰাপীৰ বাবে তেজপাত ব্যৱহাৰ কৰা হয়। ইয়াৰ উপৰিও তেজপাতৰ দ্বাৰা ছালৰ ৰোগ আৰু শ্বাস প্ৰশ্বাসৰ সমস্যা নিৰাময় হয় বুলিও জনা যায়। এতিয়া জানো আহক, তেজপাত কেনেদৰে ব্যৱহাৰ কৰিব। 1 নম্বৰতে তেজপাত এটা লৈ ইয়াক এটা পাত্ৰত থৈ জ্বলাই লওক। 2 নম্বৰতে এতিয়া পাত্ৰটোক কোঠাৰ ভিতৰলৈ আনি 15 মিনিটৰ বাবে ৰাখক। এনে কৰিলে আপুনি দেখিব যে তেজপাতৰ সুবাসে গোটেই কোঠাটো ভৰাই তুলিব। একে সময়তে কোঠাটোৰ পৰিৱেশ অতি আৰামদায়ক হৈ পৰিব। ই আপোনাক স্পা কৰাৰ দৰে অভিজ্ঞতা প্ৰদান কৰিব। আৰাম কৰক আৰু কিছু সময়ৰ বাবে কোঠাটোত বহি থাকক। কিছু সময়ৰ ভিতৰতেই আপুনি শিথিল অনুভৱ কৰিব আৰু আপোনাৰ চাপ